মুখাশিল্প শ্ৰীমন্ত শংকৰদেৱৰ অমৰ সৃষ্টি, আৰু এই মুখাশিল্পক বিশ্ব দৰবাৰত দাঙি ধৰিছে সত্ৰ নগৰী মাজুলী। তাৰ সমানভাৱে ৰাজ্যৰ ভিন্ন স্থানত একাংশ শিল্পীয়ে কিন্তু এই শিল্পক জীয়াই ৰখাৰ চেষ্টা কৰিছে। আৰু এই মুহূৰ্তত মই আছোঁ কলিয়াবৰৰ পূব থৰীত, আৰু দেখুৱাইছোঁ এয়া মুখাশিল্পক, ইয়াতো মুখাশিল্পক ধৰি ৰখাৰ চেষ্টা কৰিছে। আৰু যিগৰাকী শিল্পী, এই শিল্পীগৰাকীয়ে এনেদৰে বৰাহ, নৰসিংহ আৰু আৰু ইয়াৰ ৰাক্ষসীৰ যি মুখা নিৰ্মাণ কৰিছে, তাৰ সমান্তৰালকৈ দেখা গৈছে মৌৰাও তেওঁলোকে নিৰ্মাণ কৰিছে। আৰু বিভিন্ন শিল্প যি ভাওনা ৰাসত প্ৰয়োজন, সেই শিল্প তেওঁলোকে সৃষ্টি কৰিছে, প্ৰস্তুত কৰিছে। আৰু যিহেতু ৰাস সমাগত, এই সময়ছোৱাত এই মুখা শিল্পৰ অতি প্ৰয়োজন। আৰু সেই শিল্পক যি কলিয়াবৰ এই শিল্প পূৰ্বে নাছিল, মাজুলীৰ পৰা আনিবলগীয়া হৈছিল। আৰু এতিয়া কলিয়াবৰটো এই মুখা শিল্পক সৃষ্টি কৰিছে ইয়াৰে স্থানীয় এজন শিল্পী। আমি শিল্পীগৰাকীৰ কাষলৈ যাম, তেওঁৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম। আপোনাৰ নামটো? মোৰ নাম জিতুমণি হাজৰিকা। ইয়াৰ পৰা আপুনি? মই আৰ্টৰ লগত জড়িত বহুত বছৰ সৰুৰ পৰাই, কিন্তু মুখা শিল্পৰ লগত আজি 1 বছৰমান হৈছে মই আৰম্ভ কৰা। মই মানে এইবোৰ বস্তু খুব ভাল পাওঁ। মাজুলীৰ মুখা ভিডিঅ' বা টিভি মোবাইলত চাওঁ, খুব ভাল লাগে। মাজুলীৰ মুখা যিদৰে তৈয়াৰ কৰে বাঁহত, বাঁহৰ কাঠি দি মাটি লেপি, মই সেইটো নাজানো। মই ভাবিছোঁ সেইটো একেটা প্ৰশ্নটোতে মই বোলো আমাৰ কলিয়াবৰটো এনেকৈ মুখাশিল্পৰ প্ৰচলন কৰোঁ, সেইবুলি মই অকণ আনকমন ব্যতিক্ৰমী হিচাপত ভাবি মই হেলমেটত মাটি মানে মাটি হাইছে আপোনাৰ কাগজৰ গুড়া কৰি ফেভিকলৰ লগত মিলাই সেইদৰে মই মুখা তৈয়াৰ কৰিলোঁ, যেন বহুত বছৰ যায় মানে নষ্ট নহয়, যুগমীয়া হৈ থাকক, সেই উদ্দেশ্যে মই এই মুখা শিল্প বনাইছোঁ। মই বৰাহৰ মুখা বনাইছোঁ, নৰসিংহৰ মুখা, তাৰকা মানে আৰম্ভ কৰিছোঁহে আজি অলপ দিনৰ পৰা। তাৰপৰা ৰাসৰ কাৰণে মই ময়ূৰ চৰাই বনাইছোঁ, গৰু এটা বনাইছোঁ। এয়া মোৰ গুৱাহাটী ছয়গাঁৱত বৰাহৰ মুখা আৰু নৰসিংহৰ মুখা গৈছে ভাওনা কৰিবলৈ, কলিয়াবৰৰে ভাওনা পাৰ্টি। গুৱাহাটীত মানে ভাল সমাদৰ পাইছে মুখাকেইটা, ভাল পাইছে মানুহে চাই। নিশ্চয়কৈ এনেদৰে মুখাশিল্পক সৃষ্টি কৰিছে কলিয়াবৰ এইগৰাকী শিল্পী। আৰু যিহেতু মাজুলীত এই শিল্প আছে, আৰু ইয়াৰ সমান্তৰালকৈ এনেদৰে কলিয়াবৰ এই শিল্প গঢ় দিছে। আৰু যিহেতু ৰাস আৰু ভাওনা এই সময়ছোৱাত এই শিল্প অতি প্ৰয়োজনীয়, আৰু সেই উদ্দেশ্যে যিহেতু কলিয়াবৰত ইয়াৰ পোৱা নাযায়, মাজুলীত পোৱা যায়, তাৰপৰা ইয়ালৈ আনিবলগীয়া হয়, তাৰ বাবে তেওঁ চিন্তা কৰি এনেদৰে কলিয়াবৰ ৰাইজৰ বা কলিয়াবৰ ভাওনা সভা আদিত প্ৰয়োজন হ'ব পৰাকৈ তেওঁ ঘৰতে এইসমূহ শিল্পৰ লগত জড়িত হৈ নিৰ্মাণ কৰিছে। আৰু আমি এনেদৰে দেখুৱালোঁ এই কলিয়াবৰ পুখুৰীয়াৰ এইগৰাকী শিল্পী ঘৰৰ পৰা। আৰু যিহেতু সমাগত ৰাস, আৰু ৰাসৰ বাবে তেওঁলোকে এনেদৰে মুখা প্ৰস্তুত কৰি যোৱা পৰিলক্ষিত হৈছে।